Hello, Namaskar. Musanara Antavidale Mohammedalakamalake Swagatam Janaisu. Aji Rati Papa Borokhun Hekane So Pani Pani Hoi Goise. Dekhise Te Bahut Tete Pani Hoi Goise. Pani Jama Hoise Hetu Saideo Pani. Kintu Rati Papa Borokhune Etia Amar Rotu Ulaise. Aru Moi Epine Ulai Jao Okoman Goi Asu. Kot Jao Ki Koru Apnalokok Dekhom. Apnaloka Video Tu Sai Thakibo. এতিয়া মই অলপ দূৰ খোজকাঢ়ি খোজকাঢ়ি গৈ আছোঁ বহুদিন খোজকঢ়া হওঁতে সেইকাৰণে খোজকাঢ়ি চাই আছোঁ এতিয়া ৰ'দটো ওলাইছে ভাল লাগিছে ৰাতিপুৱাৰ পৰা বৰষুণ দিছিলে কাৰণে অলপ ঠাণ্ডা ঠাণ্ডা লাগিছিলে বাৰু যিয়ে নহওক সেইখন ঠাণ্ডা ভালেই কিন্তু কাম বনবোৰ নহয় আৰু ওলাই যাব নোৱাৰি ক'তো সেইটোৱে প্ৰব্লেম আৰু যিয়ে নহওক ৰাস্তাত গৈ আছোঁ এতিয়া মই আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক ইয়াত ৰাস্তাৰ মাজেৰে গৈ আছোঁ এতিয়া ক'ত যাওঁ কি কৰোঁ আপোনালোকক দেখুৱাম চাই থাকিব এতিয়া আমি সেইপিনে পৰা আহি ভিতৰেদি আহি কিন্তু এটা মেইন ৰাস্তা এটা বাইপাছত পাইছে কেঁচা বাইপাছত আজি মুকলি হৈ আছে কাৰণ আজি এটা বৰষুণ দিছিলে ৰাতিপুৱা সেইকাৰণে মানুহ অলপ কম আমি আহি এইখিনিতে ডিব্ৰুগড় কিচেন বুলি এখন ৰেষ্টুৰেণ্ট ধাবা কাৰণ ৰেষ্টুৰেণ্টত সোমাওঁ বুলি ভাবিছোঁ এখন বহুদিন নাম শুনি আছিলে ৰেষ্টুৰেণ্টখনৰ বিষয়ে কিন্তু অহা নাছিলে আগতে কিন্তু আজি এবাৰ সোমাই যাওঁ বুলি ভাবিছোঁ আজি তাত মানুহ বহুত ভিৰ হৈ আছে এইখনৰ ৰাস্তা এইখন ইয়াতে থৈ দিয়া আছে বহুত ভিৰ হৈ আছে তাতে যিয়ে নহওক নোসোমাওঁ বুলি ভাবিছোঁ তথাপি ভাবিছোঁ সোমাই যাওঁচোন নামো শুনিছোঁ আগতে কেনেকুৱা কি হয় বাৰু ঠিক আছে আৰু ইয়াৰ পৰিৱেশটো দেখুৱাম আৰু খানাবোৰ আপোনালোকৰ আগত অলপ দেখুৱাবলৈ চেষ্টা কৰিম যিখিনি পাৰোঁ আৰু এইখন হৈছে আপোনাৰ ডিব্ৰুগড় বাইপাছতে এইপিনে আপুনি আহিলে জগন্নাথ মন্দিৰৰ পৰা আহিলে এইপিনে এই ৰাস্তাটোতে বাইপাছৰ কাষতে আপোনাৰ এই ধাবাখন পৰে এইখনত হৈছে প্ৰথম এণ্ট্ৰিটো এনেকৈ ডিব্ৰুগড় কিচেনৰ আৰু এইপিনে হৈছে কুট্টা কুট্টা এইপিনে এনেকৈ কেবিন ছিষ্টেম আছে এইপিনে কেবিন এইপিনে কিচেন ইয়াতে আমি অলপ বহিলোঁ এটা কিচেন হয় বহুতকেইটা আইটেম দিছে এইকেইটা দিছে মানে আলু পিটিকা এনেকৈ বহুতকেইটা কেইটা দিছে টোটেল এনেকুৱা কৰি এইকেইটা আপোনাৰ মেজেঙা চাটনি ছাৰ পদিনা আচ্ছা মিক্স আমাৰ চাটনি কম অকল অকল মানুহবিলাক ঘৰলৈ গ'লগৈ যে চলি বুলি কাইকৰ নাই নহ'লে তন্দুৰী চিকেন এইবিলাক বনায় আমাৰ হয় নেকি বনায় কিন্তু ইয়াৰ কাউণ্টাৰটো কাউণ্টাৰ এনেকুৱা পৰিৱেশ সেইটো চাব এইটো ৰিচেপশ্যন ৰুম ৰিচেপশ্যন আৰু ইয়াত ধুনীয়াকৈ এনেকৈ চুপনকৈ লিখা আছে আৰু এইডোখৰটো পৰিৱেশটো চি চি টি ভি কেমেৰা আছে আৰু এইডোখৰ এনেকৈ বাহিৰৰ পৰা ওলালে এতিয়া এনেকুৱা দেখি আৰু এইটো এতিয়া আজি এটা বৰষুণ দিছে কাৰণে বোকা হৈ আছে আৰু এইপিনে ফুল ফুলনি ফুল চুল লগাইছে আৰু এইপিনে কটেজ কেইটামান আছে এক্সট্ৰা কটেজ লিখা আছে এনেকৈ বিকিব পাৰে এইপিনে বি পজিটিভ ড্ৰিম এনেকৈ লিখা আছে কেইটা ভালেই আমি তাৰপৰা ওলালোঁ আৰু এইখন হৈছে মহাত্মা গান্ধী খনিকৰ পাৰ্ক মই এইটো ৰাস্তা এতিয়া গৈ আছোঁ এতিয়া ৰাস্তাটো অকণমান দেখিছে আৰু ৰ'দ দিছে অলপ ধুনীয়া হৈছে বতৰটো অলপ ক'ত যাওঁ দেখুৱাম আপোনালোকক এতিয়া মই অলপ ইয়াতে বহিছোঁ আৰু বহি আৰু এই ধুনীয়া ৰাস্তাৰ নাজাৰা এটা উপভোগ কৰিছোঁ আজি বতৰো ভাল আছে চাওক ধুনীয়াকৈ এয়া চাওক বাহিৰৰ পৰা একদম জেগাটো বৰ ধুনীয়া পৰিষ্কাৰ দেখিছে ৰাস্তাটো মুকলি হৈ আছে যিহেতু আজি ভিৰ ভাৰকাৰ ইমান নাই সেইকাৰণে ৰাস্তাটো মুকলি আছে আৰু এতিয়া পৰিৱেশটো ভাল ৰাতিপুৱা বৰষুণ দিছিলে দিছিলে কিন্তু এতিয়া বতৰটো ভালেই যেনিবা এইপিনে এখন গৈ আছোঁ যে আমি এইপিনে আপোনাৰ এখন মেলা হৈছিলে আজি শেষ হৈছে চাগে এবছৰ ভাঙি মেলি থৈছে ষ্টেজটো ভাঙি আজিকালি আমাৰ চকিডিং ফিল্ডত নহয় এনেকুৱা দূৰৰ দূৰৰ ফিল্ডতে হয় কিছুমান এইটো আপোনাৰ জগন্নাথ মন্দিৰৰ বাহিৰৰ দৃশ্যটো অলপ বনাইছে ৰিপেয়াৰ কৰিছিলে এটা ধুনীয়া কৰিছে দেখিবলৈ যদি গেছত দেখিছে তাৰ ধুনীয়া কৰিছে দেখিবলৈ ধুনীয়া হৈছে কাৰণ মই দেখিলোঁ যে আপোনাৰ ফটো অলপ দেখুৱাবলৈ চেষ্টা কৰিছোঁ চাওক
এতিয়া মই আহি আহি বৰাগী মাছ চাৰিআলি পালোঁ এইপিনে দেখিব পাৰে এইটো মই বৰাগী মাছ চাৰিআলি এতিয়া এইডোখৰ পাৰ হওঁতে চিন্তা খুব বোকা হৈ গৈছে ন এইখিনি যোৱাতে আমাৰ এটা চিন্তা মেইন কাৰণ হৈ গৈছে তাৰ দুইপিনে হেৰি দি লৈছে কি লৈছে এইটো বোকা দেখিছে যোৱাটোৱে প্ৰব্লেম হৈ গৈছে চাই লওকচোন আৰু যি নহওক যেন তেনেহ'লেতো যাবতো লাগিবই আৰু অলপ পাৰ হওঁ কিবা এটা কৰি নহ'লেবাতো আৰু এইখিনি ওলাবলৈ দিগদাৰী পাৰ হোৱাটোতো ডাঙৰে কথা যেনে তেনে আৰু দেই বাৰু এতিয়া হেৰি কৰি যাওঁ এইখন দিছে বহুত ওখ হ'ব ৰাস্তাতকৈ এতিয়া দিগদাৰী হৈ গ'ল আমাৰ কাৰণে দিছেনে আজি হ'ল পিছদিনা আৰু পিছদিনা মই ইয়াতে তেওঁলোকে চুলি কাটিবলৈ আহিছে এইপিনে চুলি কাটি আছে মই ভাবিছোঁ চুলিখিনি অলপ দীঘলৈ চাইছে কাম মোৰ নাহে সেইকাৰণে চুলিটো কাটি যাওঁ বুলি ভাবিছোঁ আৰু এতিয়া চুলিটো কাটি যাওঁ আজি এতিয়া দুপৰীয়া সময় আছে অকণমান খালিও আছে আৰু কেইটামান কাম আছে ওলাইছে দিছে ওলাইছে দিছে মই এতিয়া চুলিটো কাটি আকৌ যাম আৰু কি কৰোঁ আৰু দেখুৱাম আৰু আপোনালোকক এটা চাই দোকানখনত তো আজি চুলি কাটিলোঁ বহুত দিনৰ মূৰত চুলি কাটিলে দাড়ি কাটিলোঁ বহুত বেয়া বেয়া লাগি আছিলে চুলিখিনি বাঢ়ি গৈছিলে সেইকাৰণে চুলি চুলি কাটিলোঁ আৰু তাৰপৰা সেয়াই আৰু আজি দিনটো এটা নৰ্মেল তাৰপৰা এটা কৰিলোঁ আৰু আপোনালোকৰ লগত দেখুৱালোঁ যে মই কি কৰিলোঁ অলপ ওলাই গৈছিলোঁ তাৰপৰা কিবা এটা খানা খালোঁ তাৰপৰা আহি আকৌ বজাৰ গ'লোঁ তাৰপৰা ৰাস্তা বনাই আছে সেইটো কাৰণে প্ৰব্লেম হৈ আছে অহা যোৱাত বেছিকৈ ওলাব পাৰে বেছি ভিডিঅ'ও কৰিব পাৰে নে ক'তো কাৰণ ক'তো তেনেকৈ যাব পৰা নাই ঘৰৰ দোকান চলি আছে কম্পিউটাৰত মই কিবা কিবি কৰি আছোঁ তাৰপৰা সেয়া আৰু আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে নিশ্চয় জনাব যদি যদি ভাল পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আকৌ নতুন ভিডিঅ'লৈ মই আপোনালোকৰ আগত আহি থাকিম যদি মই ওলাই যাব পাৰোঁ নতুন নতুন ভিডিঅ' বনাই থাকিব পাৰিম কণ্টেণ্ট বনাওঁ এতিয়া বহুত দিন ওলাব পৰা নাই ঘৰতো কাম চলি আছে ৰাস্তাটো বনোৱাত অলপ দেৰি কৰিছে সেইকাৰণে বাৰু যি নহওক আকৌ নতুন ভিডিঅ'লৈ মই আপোনালোকৰ লগত আকৌ আহিম তো আজিলৈ ইমানকৈ বাই বাই।